আজিৰ পৰা মুকলি হ'ল চিৰাঙৰ টোলগেট। চিৰাঙৰ দহলাপাৰাত মুকলি হ'ল টোলগেট। মন্ত্ৰী চন্দ্ৰন ব্ৰহ্মই মুকলি কৰিলে টোলগেটখন। স্কাইলাৰ্ক ইনফ্ৰা টোলে সংগ্ৰহ কৰিছে টোল। দল সংগঠনৰ প্ৰতিবাদক নেওচি মুকলি কৰা হ'ল এই টোলগেটখন। চিৰাঙৰ টোলগেট মুকলি কৰাৰ কাৰ্যসূচীৰ কিছু দৃশ্য দেখুৱাইছো আমি। চিৰাঙৰ দহলাপাৰাত মুকলি হ'ল টোলগেট। মন্ত্ৰী চন্দ্ৰন ব্ৰহ্মই মুকলি কৰিলে টোলগেটখন। স্কাইলাৰ্ক ইনফ্ৰা টোলে সংগ্ৰহ কৰিছে টোল। দল সংগঠনৰ প্ৰতিবাদক নেওচি মুকলি কৰা হ'ল এই টোলগেটখন। और हम लोगों ने इसको NHI के ब्याप पे ऑपरेशन किया है और हम उम्मीद करते हैं कि ये टोल अच्छे से चलेगा ताकि रोड की मेंटेनेंस प्रॉपर हो पाए और लोकलिटी हमको सहयोग मिल रहा है। सबसे हमने काफ़ी मीटिंग वगैरह की है तो उम्मीद है सबसे सहयोग मिलेगा और अच्छे से टोल चलेगा। हमारे माननीय मंत्री जी श्री चंदन ब्रह्मा सारे इनॉग्रेशन करिले और ये तो बहुत दिनों पर एक एक्सपेक्टेशन आसिले जे टोलिंग स्टार्ट हो आसाम যিটোৰ কাৰণে আমি কমপ্লিটেড ষ্ট্ৰেচক আমি মেইনটেনেঞ্চ কৰিব পৰা নাছিলোঁ। উইথ ছাকচেছফুল ইমপ্লিমেণ্টেশ্যন অফ দিছ টলিং অপাৰেশ্যন আমি ফেজ ৱাইজ গৈ গৈ টলিং ষ্টাৰ্ট কৰিম আৰু একৰ্ডিংলি আমি মেইনটেনেঞ্চ ৱৰ্কো কমপ্লিট কৰি যাম।